নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। নিশা 11 বজাৰ পৰা অসমত বলবৎ হ'ব কাৰ্ফিউ। কোভিডক লৈ এবাৰ বৃহৎ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 10 বজালৈকেহে দোকান পোহাৰ খুলিব পাৰিব ৰাজ্যবাসীয়ে, আৰু 11 বজাৰ লগে লগে ৰাজ্যত বলবৎ হ'ব কাৰ্ফিউ। আৰু হিমন্ত বিশ্ব শৰ্মাই এটা বৃহৎ ঘোষণা কৰিছে কোভিডৰ নতুন নীতি নিয়মক লৈ। এই মুহূৰ্তত সবিশেষ তথ্য টাইমে দৰ্শকসকলৰ বাবে লৈ আছো এটা বিগ ব্ৰেকিং। নিশা 11 বজাৰ পৰা অসমত বলবৎ হ'ব কাৰ্ফিউ। কোভিডক লৈ এবাৰ বৃহৎ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 10 বজালৈকে দোকান পোহাৰ খুলিব পাৰিব ৰাজ্যবাসীয়ে। নিশা 10 বজালৈকেহে দোকান পোহাৰ খুলিব পাৰিব আৰু 11 বজাৰ লগে লগেই বলবৎ হ'ব কাৰ্ফিউ। ৰাজ্যত জাৰি কৰা হৈছে কোভিডৰ নতুন SOP। এটা অতি গুৰুত্বপূৰ্ণ খবৰ, এই মুহূৰ্তত নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে ৰাজ্যত বলবৎ হ'ব কাৰ্ফিউ। নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈ ৰাজ্যত বলবৎ হ'ব কাৰ্ফিউ। আৰু কাৰ্ফিউ সময়সীমা ইতিমধ্যে ঘোষণা কৰা হৈছে। চৰকাৰী বেচৰকাৰী কাৰ্যালয় 10 বজাৰ পাছত বন্ধ কৰিব লাগিব। হোটেল ৰেস্তোৰাঁ ধাবা 10 বজালৈ খোলা ৰাখিব পাৰিব। কোভিডক লৈ নতুন নীতি নিৰ্দেশনা আহিছে। এই মুহূৰ্তত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা বৃহৎ ঘোষণা কৰিছে যে নিশা 11 বজা পৰ্যন্ত খুলিব পাৰিব। নিশা 11 বজাৰ পৰা বলবৎ হ'ব কাৰ্ফিউ, 10 বজা পৰ্যন্ত খুলিব পাৰিব দোকান পোহাৰ। 50% গ্ৰাহকৰ উপস্থিতিত 10 বজালৈকে হোটেল ৰেস্তোৰাঁত অনুমতি দিয়া হৈছে। ৰাজহুৱা পৰিবহণৰ ক্ষেত্ৰত পূৰ্বৰ নিয়ম বাহাল থাকিব ৰাজ্যত। 7 দিনত 10 জনতকৈ অধিক পজিটিভ ওলোৱা অঞ্চলত ঘোষণা কৰা হ'ব কণ্টেইনমেণ্ট জ'ন। অৰ্থাৎ এটা সপ্তাহত যদি 10 জনতকৈ অধিক কোভিড আক্ৰান্ত ৰোগী ধৰা পৰে বা কোভিড পজিটিভ ৰোগী ধৰা পৰে তেতিয়াহ'লে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হ'ব। নতুন SOP আজি ঘোষণা কৰা হৈছে, নতুন SOP ৰাজ্যত ঘোষণা কৰা হৈছে। আৰু নতুন SOP সন্দৰ্ভত এটা বৃহৎ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কোভিডক লৈ এটা বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে ঘোষণা কৰিছে যে কোভিডৰ SOP ৰাজ্যত ঘোষণা কৰা হৈছে আৰু SOP অনুসৰি 11 বজাৰ পৰা ৰাজ্যত বলবৎ হ'ব কাৰ্ফিউ। হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আছে, মন্তব্য আগবঢ়াই লৈছো। যোৱাকালি ৰাতি SOP ওলাই গৈছে, ৰাতি 10টা বজালৈকে খোলা থাকিব, 11টা বজাতহে কাৰ্ফিউ হ'ব। গতিকে যিমানখিনি হ'ব লাগিছিল হৈ গ'ল। SOPত যোৱাকালি ৰাতি SOP ওলাই গৈছে, ৰাতি 10টা বজালৈকে খোলা থাকিব, 11টা বজাতহে কাৰ্ফিউ হ'ব। গতিকে যিমানখিনি হ'ব লাগিছিল হৈ গ'ল। SOPত যোৱাকালি ৰাতি SOP ওলাই গৈছে, ৰাতি 10টা বজালৈকে খোলা থাকিব, 11টা বজাতহে কাৰ্ফিউ হ'ব। গতিকে যিমানখিনি হ'ব লাগিছিল হৈ গ'ল। SOPত যোৱাকালি ৰাতি SOP ওলাই গৈছে, ৰাতি 10টা বজালৈকে। আমি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য শুনালো যে নিশা 10 বজা পৰ্যন্ত দোকান খোলাৰ অনুমতি দিয়া হৈছে আৰু 11 বজাৰ পৰা ৰাজ্যত বলবৎ হ'ব কাৰ্ফিউ। আৰু নিশা 11 বজাৰ পৰা পুৱা 5 বজা পৰ্যন্ত ৰাজ্যত কাৰ্ফিউ বলবৎ হ'ব। কোভিডৰ নতুন SOP ঘোষণা কৰা হৈছে ৰাজ্যত, আৰু SOPক লৈ এবাৰ বৃহৎ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, বৃহৎ মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কোভিডক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য, বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে, য'ত মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে নিশা 11 বজাৰ পৰা ৰাজ্যত বলবৎ হ'ব কাৰ্ফিউ, 10 বজালৈকে খুলিব পাৰিব দোকান পোহাৰ। হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আজিৰ দিনটোত। ৰাজ্যত জাৰি কৰা হৈছে কোভিডৰ নতুন SOP, এই SOP অনুসৰি কি কি নীতি নিয়ম বলবৎ হ'ব ৰাজ্যত, সেয়া আমি এই মুহূৰ্তত টাইমত দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ। নতুন SOP জাৰি কৰা হৈছে আৰু SOP অনুসৰি নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে কাৰ্ফিউৰ সময়সীমা বান্ধি দিয়া হৈছে ৰাজ্যত। চৰকাৰী বেচৰকাৰী কাৰ্যালয় 10 বজাৰ পাছত বন্ধ কৰিব লাগিব, নতুন নিৰ্দেশনা দিয়া হৈছে। হোটেল ৰেস্তোৰাঁ ধাবা 10 বজালৈকে খোলা ৰাখিব পাৰিব। নিশা 10 বজা পৰ্যন্ত হোটেল ৰেস্তোৰাঁ ধাবা খোলা ৰাখিব পাৰিব। 50% গ্ৰাহকৰ উপস্থিতি 10 বজালৈকে খুলিব পাৰিব হোটেল ৰেস্তোৰাঁ। ৰাজহুৱা পৰিবহণৰ ক্ষেত্ৰত পূৰ্বৰ নিয়ম বাহাল থাকিব। নতুন SOP অনুসৰি জনোৱা হৈছে যে ৰাজহুৱা
পরিবহনৰ ক্ষেত্ৰত বাহাল থাকিব পূৰ্বৰ নিৰ্দেশনা। যদি সাত দিনত দহজনতকৈ অধিক কোভিড আক্ৰান্ত ৰোগী ধৰা পৰে সেই অঞ্চলটো কণ্টেইনমেণ্ট কৰা হ'ব। যিকোনো এটা অঞ্চলত যদি এটা সপ্তাহৰ ভিতৰত দহজন কোভিড ৰোগী চিনাক্ত হয় সেই অঞ্চলত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হ'ব। ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। হিমন্ত বিশ্ব শৰ্মাই SOP সন্দৰ্ভত মন্তব্য আগবঢ়াইছে, য'ত তেওঁ উল্লেখ কৰিছে যে 10 বজালৈকে দোকান পোহাৰ খুলিব পাৰিব আৰু 11 বজাৰ লগে লগে অসমত কাৰ্ফিউ বলবৎ হ'ব। হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য পুনৰ আগবঢ়াইছে। SOPত যোৱাকালি ৰাতি SOP ওলাই গৈছে, ৰাতি 10 বজালৈকে খোলা থাকিব, 11 বজাতহে কাৰ্ফিউ হ'ব। গতিকে যিমানখিনি হ'ব লাগিছিল হৈ গ'ল। SOPত যোৱাকালি ৰাতি SOP ওলাই গৈছে, ৰাতি 10 বজালৈকে খোলা থাকিব, 11 বজাতহে কাৰ্ফিউ হ'ব। গতিকে যিমানখিনি হ'ব লাগিছিল হৈ গ'ল। SOPত যোৱাকালি ৰাতি SOP ওলাই গৈছে, ৰাতি 10 বজালৈকে খোলা থাকিব, 11 বজাতহে কাৰ্ফিউ হ'ব।